পূজা চাই চাই নাহৰগুৰিৰ পৰা ওলাই আহি এই নাহৰগুৰি টাউনতে এখন বিশেষ খুব নাম থকা চাট হাউচ এখনত সোমাব বিচাৰিছোঁ। ইয়াতে চাট খাম আপোনালোকক, ইয়াৰ বিষয়ে জনাম। আপোনালোকে কেতিয়াবা যদি ধৰি লওক নাহৰগুৰিলৈ আহে, এই চাটটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব, কেনেকুৱা পাইছে তাৰপিছত আপুনি জনাব। খুব সুন্দৰ এটা টেষ্ট আৰু খুব ভাল লগা এটা টেষ্ট। তো সুন্দৰকৈ আহি আপোনালোকে ইয়াত টেষ্ট ল'ব পাৰিব। তো বলক আমি সোমাই যাওঁ চাটৰ দোকানখনলৈ। লোকেশ্যনৰ কথাটো যদি ক'বলৈ যাওঁ, আপুনি দুলীয়াজানৰ পিনে যদি আহে, ৰেল ক্ৰছিংটো কৰি যাওঁ আধা কিলোমিটাৰ আহিলে সোঁহাতে এখন পাব দোকান, ডি এ চাট হাউচ। আৰু এইপিনে জয়পুৰ হৈ নামৰূপলৈ গুচি যাবগৈ পাৰি, গম পাইছে। তো ইয়াত আমি যাম, চাটটো আপোনালোকক দেখাম। এইখনেই হ'ল চাট হাউচ, মানুহৰ খুব ভিৰ লাগে। আৰু পূজা বতৰ, তাতে ধুনীয়াকৈ এওঁলোকে নিজৰ কাম কাজবিলাক কৰি আছে। আহিব পাৰে, ইয়াত সুন্দৰভাৱে ট্ৰাই কৰিব পাৰে। যদি মেনুখনৰ কথা ক'বলৈ যাওঁ, আপোনালোকে মেনুখন আপোনালোকক দেখুৱাওঁ, ভিডিঅ'টো পজ কৰি আপোনালোকে ৰেটবিলাক চাই ল'ব পাৰিব। পাপৰি চাট খাবৰ কাৰণে, তো আমাৰ পাপৰি চাট অলৰেডি আহি গৈছে। এয়া দেখিছে পাপৰি চাট, তো মোৰ বন্ধুৱে অলৰেডি পাপৰি চাটটো টেষ্ট কৰি আছে। কেনেকুৱা ইয়াৰ টেষ্টটো? খুব ভাল, আজি 10 বছৰৰ পৰা খাই আছো। 10 বছৰৰ পৰা খাই আছে? অঁ, ধৰি লওক নাহৰগুৰিলৈ পাৰ্মানেণ্ট দোকান। অঁ, তো ইয়াৰ চাটৰ যিটো কোৱালিটি ন, আপুনি কোৱালিটি ডিব্ৰুগড় ডিষ্ট্ৰিক্টত নাপায় মানে। হয়, এবাৰ ৰাইজক অনুৰোধ জনাইছোঁ, যদি আপোনালোকে নাহৰগুৰিলৈ আহে, এটলিষ্ট 50 টকা ল'ব, এইটো বেছি নহয়। পাপৰি চাট ধন্যবাদ, ভাল এটা ইনফৰ্মেশ্যন দেখিছে পাপৰি চাটটো। বলক পাপৰি চাটটো টেষ্ট কৰোঁ। খুব সুন্দৰ টেষ্ট, আৰু লগতে দহি কচৰি, পাও ভাজি, বাৰ্গাৰ, চব বস্তু ইয়াত যথেষ্ট পৰিমাণে উপলব্ধ আছে। যোনে যেনেকৈ যি খাই ভাল পায় চাটৰ বস্তু, আহি পিনি আপোনালোকে খাব পাৰিব। একদম অতুলনীয় টেষ্ট, খুব ধুনীয়া। আহিব, ধুনীয়াকৈ খাব। চেষ্টা চলাম, মই টেলিফোন নাম্বাৰটো দি দিম আপোনালোকৰ দ্বাৰা লোকেশ্যনটো বিচাৰি পাওঁতে দিগদাৰ নহয়, তাৰ কাৰণে ডেছক্ৰিপশ্যনত ফোন নাম্বাৰটো দি দিম। তো ধুনীয়া টেষ্ট, মই খালোঁ অলৰেডি, টেষ্টটো ল'লোঁ। আপোনালোকে টেষ্টটো লওক, পৰিয়ালৰ লগত আহক, ল'ৰা ছোৱালীক চাট খুৱাওক, খুব ভাল পাব। তো অন্য এটা ভিডিঅ'ৰ অপেক্ষা, ধন্যবাদ।